নমস্কার টাইমিটর দর্শকলকে এই মুহূর্ত দিবলৈছো এক ডাঙৰ খবৰ। তিনি জিলাত কৰ্তন কৰা হ'ব বিদ্যুৎ সেৱা আৰু 24 ঘণ্টাৰ বাবে কৰ্তন কৰা হ'ব আৰু বিদ্যুৎ সেৱা। আৰু এই বিদ্যুৎ সেৱা কোনকেইখন জিলাত কৰ্তন কৰা হ'ব সেই বিষয়ে জনাম টাইমিটর দর্শকলক। এই মুহূর্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ, তিনি জিলাত কৰ্তন হ'ব বিদ্যুৎ সেৱা। 24 ঘণ্টাৰ বাবে নিয়মীয়া বিদ্যুৎ যোগানত ব্যাঘাত জন্মিব। কোকৰাঝার, চিৰাং আৰু বঙাইগাঁও জিলাত পৰিব এই প্ৰভাৱ। শনিবাৰে পুৱা 8 বজাৰ পৰা দেওবাৰে পুৱা 8 বজালৈ কৰ্তন কৰা হ'ব বিদ্যুৎ সেৱা সম্পূৰ্ণ 24 ঘণ্টাৰ কাৰণে। এই সময়ছোৱাত তিনি জিলাত বিদ্যুৎ যোগানত প্ৰভাৱ পৰিব। বিয়লি 5 বজাৰ পৰা নিশা 11 বজালৈ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। চালাকাতে বিদ্যুৎ সংমণ্ডলৰ উন্নীতকৰণৰ কাম চলিব এই সময়ছোৱাত। আৰু জিলাকেইখনৰ ৰাইজক সহযোগিতাৰ আহ্বান জনাইছে এপিডিচিএলে। এই মুহূৰ্তত টাইমেটৰ দৰ্শকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ, তিনি জিলাত কৰ্তন কৰা হ'ব বিদ্যুৎ সেৱা আৰু 24 ঘণ্টাৰ বাবে কৰ্তন কৰা হ'ব এই বিদ্যুৎ সেৱা। আৰু নিয়মীয়া বিদ্যুৎ যোগানত ব্যাঘাত জন্মিব আগন্তুক 24 ঘণ্টাৰ বাবে। কোনকেইখন জিলাত ইয়াৰ প্ৰভাৱ পৰিব সেই জিলাকেইখন কৰিছো, কোকৰাঝাৰ, চিৰাং আৰু বঙাইগাঁও জিলা। আৰু শনিবাৰে পুৱা 8 বজাৰ পৰা অৰ্থাৎ কাইলৈ পুৱা 8 বজাৰ পৰা দেওবাৰে পুৱা 8 বজালৈ কৰ্তন কৰা হ'ব এই বিদ্যুৎ সেৱা। আৰু এই সময়ছোৱাত বিদ্যুৎ সেৱা যোগানত প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু চালাকাতি বিদ্যুৎ সংমণ্ডলৰ উন্নীতকৰণৰ কাম চলিব এই সময়ছোৱাত, যাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিব এপিডিচিএলে। আৰু ইয়াৰ বাবে জিলাকেইখনৰ সমূহ ৰাইজক সহযোগিতাৰ আহ্বান জনাইছে এপিডিচিএলে। এই মুহূৰ্তত টাইমেটৰ দৰ্শকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ, তিনি জিলাত কৰ্তন কৰা হ'ব বিদ্যুৎ সেৱা। চালাকাতি বিদ্যুৎ সংমণ্ডলৰ উন্নীতকৰণৰ কাম চলাৰ পৰিপ্ৰেক্ষিতত 24 ঘণ্টাৰ বাবে অৰ্থাৎ কাইলৈ পুৱা 8 বজাৰ পৰা দেওবাৰে পুৱা 8 বজালৈ ব্যাঘাত জন্মিব পাৰে বিদ্যুৎ সেৱাৰ ক্ষেত্ৰত। আৰু এইবাবে জিলাকেইখনৰ সমূহ ৰাইজক সহযোগিতাৰ আহ্বান জনাইছে এপিডিচিএলে। জিলাকেইখন হৈছে কোকৰাঝাৰ, চিৰাং আৰু বঙাইগাঁও। এই তিনি জিলাত বিদ্যুৎ কৰ্তনৰ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু 24 ঘণ্টাৰ বাবে কৰ্তন কৰি দিয়া হ'ব বিদ্যুৎ সেৱা। পুনৰবাৰ টাইমিটৰ দৰ্শকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ, কাইলৈ পুৱা 8 বজাৰ পৰা দেওবাৰে পুৱা 8 বজালৈ এই সময়ছোৱাত বিদ্যুৎ সেৱা যোগানত প্ৰভাৱ পৰিব ৰাজ্যৰ তিনি জিলাত। এই জিলাকেইখনৰ নামসমূহ কৈ দিছোঁ, কোকৰাঝাৰ, চিৰাং আৰু বঙাইগাঁও। চালাকাতি বিদ্যুৎ সংমণ্ডলৰ উন্নীতকৰণৰ কাম চলিব এই সময়ছোৱাত, যাৰ পৰিপ্ৰেক্ষিতত 24 ঘণ্টাৰ বাবে নিয়মীয়া বিদ্যুৎ যোগানত ব্যাঘাত জন্মিব পাৰে এই তিনি জিলাত, কোকৰাঝাৰ, চিৰাং আৰু বঙাইগাঁও। আৰু জিলাকেইখনৰ সমূহ ৰাইজক সহযোগিতাৰ আহ্বান জনাইছে এপিডিচিএলে।